উজনি অসম মুসলিম কল্যাণ পৰিষদৰ শিৱসাগৰ জিলা সমিতি আৰু চিন্তামণিগড় আঞ্চলিক কমিটিৰ যৌথ উদ্যোগত আজি আমগুৰি খনামুখ গাঁও পঞ্চায়তৰ 1 নং চিন্তামণিগড়ত খাদ্য সামগ্ৰী বিতৰণ পবিত্ৰ ৰমজান মাহ উপলক্ষে উজনি অসম মুসলিম কল্যাণ পৰিষদ শিৱসাগৰ জিলা সমিতি আৰু চিন্তামণিগড় আঞ্চলিক কমিটিৰ উদ্যোগত আজি আমগুৰিৰ 1 নং চিন্তামণিগড়ৰ প্ৰায় 80টা দৰিদ্ৰ পৰিয়ালৰ মাজত খোৱা সামগ্ৰী বিতৰণ কৰা হয় আজিৰ কাৰ্যসূচী উপস্থিত থাকে উজনি অসমৰ মুসলিম কল্যাণ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ কাৰ্যকৰী সভাপতি মনিৰুল বৰা আজিৰ খাদ্য সামগ্ৰী বিতৰণৰ আৰ্থিকভাৱে পূৰ্ণ সহযোগিতা আগবঢ়াইছে মুসলিম কল্যাণ পৰিষদৰ শিৱসাগৰ জিলা সমিতিৰ কোষাধ্যক্ষ সৈয়দ ৰাজীৱ হুছেইনে গৰিখাগৰ পৰা কেমেৰা পাৰ্চন ভাই জানালীৰ প্ৰতিবেদন ছাদ্দামালীৰ সহযোগত দি পাব্লিক নিউজ চিন্তামণিগড় আঞ্চলিক সহযোগত এই চিন্তামণিগড়ত মানে দৰিদ্ৰ মানুহৰ ৰমজানৰ উপলক্ষে অলপ খানাৰ ব্যৱস্থা কৰা হৈছে তাকে দিবৰ কাৰণে আমি আহিছোঁ বাকীখিনি আমাৰ আহোম যুগৰ পৰা বৰ্তমানলৈকে এই ঐতিহাসিক আমগুৰি বিধানসভা সমষ্টিৰ অন্তৰ্গত চিন্তামণিগড় অঞ্চলত খিলঞ্জীয়া মুছলমানসকলে বসতি প্ৰধান অঞ্চল তেওঁলোকৰ এতিয়া বৰ্তমান ৰমজান মাহ চলি আছে এই ৰমজান মাহত তেওঁলোকে কঠোৰ ব্ৰত ৰোজাৰ দৰে কঠোৰ ব্ৰত পালন কৰে আৰু কৰি আহিছে আৰু সেইকাৰণে উজনি অসম মুছলিম কল্যাণ পৰিষদ আৰু শিৱসাগৰ জিলা সমিতিৰ কোষাধ্যক্ষ ৰাজীৱ হুছেইনৰ তত্বাৱধানত চিন্তামণিগড় আঞ্চলিক সমিতিয়ে তেওঁলোকৰ সহযোগ কৰিছে আৰু এই যি চিন্তামণিগড় বৃহত্তৰ অঞ্চল তাত বেছিভাগ লোকেই দৰিদ্ৰ পৰিয়ালে তেওঁলোকে বসবাস কৰে তেওঁলোক কৃষিজীৱী আৰু বিভিন্ন ধৰণৰ সৰু সুৰা ব্যৱসায় কৰি জীয়াই থাকে আৰু তেওঁলোকে ৰমজান মাহত কিছু খাদ্য সামগ্ৰী যোগান ধৰিবৰ কাৰণে এই উজনি অসম মুছলিম কল্যাণ পৰিষদৰ শিৱসাগৰ জিলা সমিতিৰ কোষাধ্যক্ষ ৰাজীৱ হুছেইনে তেওঁৰ আৰ্থিক অনুদানেৰে এই কিছু খাদ্য সামগ্ৰী এই অঞ্চলৰ 80টা পৰিয়ালক আগবঢ়াইছে আমি এই পৰিয়ালক সমূহক আমি উজনি অসম মুছলিম কল্যাণ পৰিষদৰ তৰফৰ পৰা ৰমজান মাহত বিশ্ব মানৱৰ কাৰণে দোৱা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ।